আমাৰ কোডগুৰি অঞ্চলটোৰ কাৰণে এক খুব আনন্দ আৰু গৌৰৱ যে কোডগুৰি আঞ্চলিক যুৱ সংঘৰ 1974 চনত এই 15 জানুৱাৰী আজি তাৰিখটোতে আচলতে আমাৰ অঞ্চলটোৰ মহান ব্যক্তিসকলৰ এক মানে প্ৰচেষ্টাত মানে জন্ম হৈছিল আৰু সাউতে সাউতে আজি বিভিন্ন ঘাট প্ৰতিঘাটৰ মাজত 49টা বৰ্ষৰ ভৰি দিলে আজি আমি 49 সংখ্যক কোডগুৰি আঞ্চলিক যুৱ সংঘৰ প্ৰতিষ্ঠা দিবক আয়োজন কৰিছো দিন যোৱা বিস্তৃত কাৰ্যসূচী আৰু এই কাৰ্যসূচী লগত সংগতি ৰাখি বিশেষকৈ আমি এখন গুৰুত্বপূৰ্ণ মুকলি সভা আয়োজন কৰিছো আৰু মুকলি সভাখনতে আচলতে অঞ্চলটোৰ আজি স্বাধীনতাৰ 75টা বছৰৰ পাছত কোডগুৰিবাসী ৰাইজে আৰু আমি কোডগুৰিত আচলতে বসবাস কৰোঁ এই কথাটো ক'ব লাগিব যে বিভিন্ন জাতি ধৰ্ম বৰ্ণ খিলঞ্জীয়া ধৰ্মাৱলম্বী লোকে আমি বসবাস কৰোঁ আৰু যুৱ সংঘ বুলি ক'লে আমি এটা কথা নিশ্চিতভাৱে সকলো মানুহে জানে যে এটা উমহিতীয়া অনুষ্ঠান তাত কোনো জাতি নাই কোনো তাত ধৰ্ম নাই কোনো বৰ্ণ নাই গতিকে আমি প্ৰত্যেকেই সমিল মিলে বাস কৰা এটা কোডগুৰি এটা ভূমি গতিকে এই মিলনৰ ভূমিত আমি এটাই আহ্বান জনাব বিচাৰিছোঁ যে আমি কোডগুৰিত যিখন গুৰুত্বপূৰ্ণ মুকলি হ'ব এলান লৈ আৱৰি থকা সমস্যাবিলাকে গুৰুত্বপূৰ্ণ সহকাৰে আলোচনা হ'ব আৰু পৰ্যালোচনা হ'ব এক সিদ্ধান্ত হ'ব যে কোডগুৰিবাসী ৰাইজে আমি চৰকাৰ আহিছে আৰু চৰকাৰে গৈছে আমি বিভিন্ন সময়ত আমি যিটো প্ৰলোভিতভাৱে ৰাইজক প্ৰতাৰিত কৰি পেলাই চৰকাৰ গঠন হৈছে গতিকে আমি কোডগুৰিবাসী ৰাইজে একো পোৱা নাই গতিকে এই কথাষাৰ কোডগুৰি আঞ্চলিক যুৱ সংঘই আজি 49 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ মৰ্মে মৰ্মে উপলব্ধি কৰিছোঁ আৰু তাক আমি তীব্ৰ প্ৰতিবাদ জনাই এখন আমি মুকলি হ'বাৰ এক সিদ্ধান্ত গ্ৰহণ কৰিম পৰৱৰ্তী পৰ্যায়ত আমি যাতে কোনো এখন চৰকাৰক আমি ভোট সঁচাকৈ পৰৱৰ্তী অনাগত দিনত আমি বৰ্জনো কৰিবলগীয়া হ'ব পাৰে আৰু আজি এই প্ৰতিযোগী মানে আমি কাৰ্যসূচীৰ লগত বিভিন্ন কাৰ্যসূচী আমি হাতত ৰাখিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিযোগিতা আমি অঞ্চলটোৰ উদীয়মান ছাত্ৰ উদীয়মান খেলুৱৈ উদীয়মান ব্যৱসায়ী আৰু বিভিন্ন দিশত অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই অনা যুৱক যুৱতীসকলক এক সম্বৰ্ধনা এক কাৰ্যসূচী ৰাখিছোঁ গতিকে আমি সন্ধিয়ালে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী ৰাজীৱ খদিয়াৰ গীতৰ হে আহিছে আমাৰ অঞ্চলটোৰ কণ্ঠশিল্পী ইন্দ্ৰজিৎ ঢুলীয়া আৰু সুকণ্ঠ গায়িকা প্ৰিয়ংকা মৰাণৰ গীতৰ হৈ আছে গতিকে আমি বিস্তৃত কাৰ্যসূচী আজি আমি অনুষ্ঠানটো নিশ্চিতভাৱে সামৰণি মাৰিম।